Hello everyone, welcome to our channel ENgrammar Hub. Okay, আগৰ ভিডিওটোত আমি প্ৰেজেন্ট কন্টিনিউয়াস টেন্সলৈকে আলোচনা কৰিলো। এটা প্ৰেজেন্ট কন্টিনিউয়াস টেন্সৰ পিছত আমি কি পাওঁ যে প্ৰেজেন্ট পাৰফেক্ট টেন্স। আৰু এই টেন্সটো ম্যাক্সিমাম ষ্টুডেন্টৰ কি হয় কনফিউজন থাকে। কিয়? ইয়াত মানে কি হয় যে টেন্সটো প্ৰেজেন্ট টেন্স কিন্তু ইয়াত কি হয় পাষ্টৰ এটা এফেক্ট আহে, অতীতৰ এটা এফেক্ট আহি যায়। অৰ্থাৎ অলপ আগতে এই মাত্ৰ বা অতীতত হোৱা কামৰ ফল যদি বৰ্তমানলৈকে পাই আছো তেতিয়াহলে এই টেন্স ব্যৱহাৰ কৰা হয়। মানে কি হয় যে অতীতত বা আজি কালি বা পৰহি তুমি কিবা এটা বেয়া কাম বা ভাল কাম কৰিলা, তাৰ ফলত আজি তোমাক মানুহে কি কৰিছে বেয়া বুলিছে বা ভাল বুলিছে, সেইটো কি হ'ব যে প্ৰেজেন্ট পাৰফেক্ট টেন্সত পৰিব। যে অতীতত কৰা কামটোৰ ফল তুমি আজি পাই আছা। যদি ভাল কাম কৰিছা ফলটো ভাল পাইছা, যদি বেয়া কাম কৰিছা ফলটো কি পাই আছা বেয়া পাই আছা। এটা এক্সাম্পল যদি আমি ল'বলৈ যাওঁ যে মই এখন চাইকেল কিনিলোঁ। এতিয়া কি হৈছে যে চাইকেলখন কিনাৰ কামটো মই আজি কৰা নাই, কামটো কি হৈছে কালি বা পৰহি বা ৩-৪ দিনৰ আগতেই কৰিলোঁ। কিন্তু তাৰ ফলটো মই আজি কি পাই আছোঁ যে মোৰ হাতত বৰ্তমান এতিয়া এখন চাইকেল আছে। মানে কি তাৰ ৰিজাল্টটো কি পাই আছোঁ বৰ্তমানত পাই আছোঁ। চাইকেলখন মই অতীততে কিনিলোঁ কিন্তু বৰ্তমানত কি পাই আছোঁ যে মোৰ হাতত এখন বৰ্তমান চাইকেল আছে। কিহৰ কাৰণে আছে যে অতীতত মই চাইকেলখন কিনিছিলোঁ সেইটোৰ কাৰণেহে আছে। গতিকে এনেকুৱা অতীতত কৰা কামৰ ফল যদি বৰ্তমানলৈকে পাই থাকোঁ তেতিয়া কি হ'ব প্ৰেজেন্ট পাৰফেক্ট টেন্স হ'ব। এই টেন্সৰ ফৰ্মটো কি আছে যে সাবজেক্ট বহে, সাবজেক্টৰ পিছত হ্যাভ অৰ হ্যাজ বহিব, মেইন ভাৰ্বৰ থাৰ্ড ফৰ্ম বহিব প্লাছ অবজেক্ট বহিব। ইয়াত মই কি হ'ব আই হ্যাভ, আইৰ লগত হ্যাভ বহে, গতিকে হ্যাভ বট এ বাইচাইকেল। বট হৈছে বাইৰ থাৰ্ড ফৰ্ম, বট এ বাইচাইকেল। ঠিক সেইদৰে আৰু এটা যদি এক্সাম্পল লওঁ কি হৈছে মই মোৰ আঙুলিটো কাটিলোঁ। এতিয়া কি হৈছে যে আঙুলিটো কটাটো কি হৈছে আগত হৈছে আৰু তাৰ ফলটো মই কি পাই আছোঁ যে মোৰ এতিয়া কি হৈ আছে বিষ হৈ আছে আৰু তাৰ পৰা ব্লিডিং হৈ আছে, মানে তেজ গৈ আছে। গতিকে তেজ যোৱাটো কিহৰ কাৰণে হৈছে যে অতীতত মোৰ আঙুলিটো কাটাৰ কাৰণে বৰ্তমান মই ফলটো কি পাই আছোঁ মোৰ আঙুলিটো বিষ হৈ আছে আৰু তাৰ পৰা তেজ ওলাই আছে। গতিকে অতীতত হোৱা কামৰ ফলটো মই কি পাই আছোঁ বৰ্তমানত পাই আছোঁ। গতিকে এইটো কি হ'ব প্ৰেজেন্ট পাৰফেক্ট টেন্স হ'ব। আমি কি লিখিম আই হেভ কাট মাই ফিংগাৰ। মই ঠিক সেইদৰে আৰু এটা এক্সাম্পল মই এইমাত্ৰ অংকটো কৰিলোঁ। এতিয়া মই কি কৈছিলোঁ যে অলপ আগতে বা এইমাত্ৰ হোৱা ঘটনাবিলাক কি হ'ব প্ৰেজেন্ট পাৰফেক্ট টেন্স হ'ব। যেতিয়া এইমাত্ৰ বুলি ক'লে ই প্ৰেজেন্ট পাৰফেক্ট টেন্সত হ'ব। আই হেভ ডান দ্য সাম জাষ্ট নাও। জাষ্ট নাও মানে হৈছে এইমাত্ৰ। অ'কে, নেক্সট আমি ভাগ কি পাওঁ যে প্ৰেজেন্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্স। এতিয়া ভালকৈ বুজি লোৱা যে প্ৰেজেন্ট পাৰফেক্ট আৰু প্ৰেজেন্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্সৰ মাজত অলপ ডিফাৰেঞ্চ থাকে। যেনেকৈ প্ৰেজেন্ট পাৰফেক্টত কি থাকে যে কামটো অতীতত হয় আৰু তাৰ এফেক্টটো এতিয়া থাকে কিন্তু কামটো হৈ নাথাকে। এতিয়া বৰ্তমানত কামটো হৈ নাথাকে কিন্তু বৰ্তমানত কি থাকে তাৰ জাষ্ট এফেক্টটো থাকে বা ৰিজাল্টটো থাকে। কিন্তু প্ৰেজেন্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্সত কি হয় তাৰ এফেক্ট আৰু কামটো চলি থাকে বৰ্তমান। অতীতত কামটো আৰম্ভ হ'ল আৰু বৰ্তমানলৈকে চলি আছে। যেনেকৈ ধৰি লওক যে কালিৰ পৰা মই এই কামটো কৰি আছোঁ, গতিকে সেই কামটো মই কালিৰ পৰা আৰম্ভ কৰিছোঁ আৰু বৰ্তমানো কৰি আছোঁ। গতিকে কি হ'ব যে ইয়াত বৰ্তমানটো কি আছে সেই কামটো চলি আছে, অকল তাৰ এফেক্টটোৱে নহয় কামটো চলি আছে হৈছে। গতিকে এই এনেধৰণৰ কোনো কাম অতীতৰ পৰা আৰম্ভ হৈ বৰ্তমানলৈকে চলি থকা বুজাবলৈ এই টেন্স ব্যৱহাৰ কৰা হয়। ফৰ্মটো কি আছে ছাবজেক্ট প্লাছ হেভ হেজ বিন মেইন ভাৰ্ব প্লাছ ING প্লাছ অবজেক্ট। এতিয়া কি হ'ল যে ফৰ এক্সাম্পল মই ৰাতিপুৱাৰ পৰা পঢ়ি আছোঁ। এতিয়া কামটো ৰাতিপুৱাৰ পৰা হৈ আছে আৰু বৰ্তমানলৈকে চলি আছে। গতিকে কি হ'ব যে আই হেভ বিন ৰিডিং চিন্স মৰ্ণিং। নেক্সট এটা এক্সাম্পল কি আছে 3 দিন ধৰি গুৱাহাটীত বৰষুণ দি আছে। এতিয়া কি আছে যে 3 দিন ধৰি গুৱাহাটীত বৰষুণটো হৈ আছে আৰু এতিয়ালৈকে হৈও আছে। গতিকে কি হ'ব ই প্ৰেজেন্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্স হ'ব। ইট হেজ বিন ৰেইনিং আৰু বৰষুণ বুলি কোৱাৰ লগে লগে সদায় ছাবজেক্টটো কি আহে ইট আহে, মনত ৰাখিবা। ইট হেজ বিন ৰেইনিং ইন গুৱাহাটী ফৰ 3 days। এতিয়া কি আছে যে আমি সদায় যেতিয়া ট্ৰেন্সলেশ্যন কৰিম তেতিয়া কি হ'ব যে পৰা থাকিলে আমি এনেকুৱা চেণ্টেন্সবিলাক কি কৰিম যে চিন্স লগাম আৰু যেতিয়া ধৰি বুলি উল্লেখ থাকিব তেতিয়া কি লগাম ফৰ লগাম। অ'কে, এতিয়ালৈকে আমি প্ৰেজেন্ট টেন্সৰ 4টা ভাগৰ বিষয়ে গম পালোঁ। কি কি পালোঁ প্ৰেজেন্ট ইনডিফিনিট, প্ৰেজেন্ট কণ্টিনিউয়াছ, প্ৰেজেন্ট পাৰফেক্ট আৰু প্ৰেজেন্ট পাৰফেক্ট কণ্টিনিউয়াছ। এতিয়া কি আছে ইয়াৰ আমি প্ৰত্যেকটোৰ ভাগৰে ডিটেইলছত আমি বুজিলোঁ। নেক্সট আহিব কি যে এই যি 4টা ভাগ পালোঁ তাৰ প্ৰেক্টিকেল ইউজ কি হয়। এতিয়া কি আছে যে এই টেন্সবিলাকৰ প্ৰেক্টিকেল ইউজ আমি থিয়ৰিটিকেল আমাৰ নলেজ, প্ৰেক্টিকেল ইউজ কিহত হয় ইন ট্ৰেন্সলেশ্যন এণ্ড ইন কাৰেক্ট টেন্স। যেতিয়া আমি কাৰেক্ট টেন্স কৰোঁ তাৰ ইয়াৰ প্ৰেক্টিকেল ইউজবিলাক হয় আৰু যেতিয়া ট্ৰেন্সলেশ্যন কৰোঁ তাৰ প্ৰেক্টিকেল ইউজবিলাক হয়। সেইকাৰণে ট্ৰেন্সলেশ্যনৰ আমি এক্সাম্পল লৈ লওঁ। ফাৰ্ষ্টটো লৈছোঁ কি ৰামে গান গাই আছে, ছেকেণ্ডটো লৈছোঁ
মই কিতাপখন পঢ়িলোঁ থাৰ্ডটো লৈছোঁ কি যে মোৰ মা কালিৰ পৰা জ্বৰত ভুগি আছে ফৰ্থটো লৈছোঁ কি যে সি প্ৰায় খেলিবলৈ আহে এটা কি হ'ল প্ৰথমটো কি যে ৰামে গান গাই আছে গতিকে কামটো কি হৈছে হৈ আছে তে কি হ'ব প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত পৰিব গতিকে ৰাম ইজ সিংগিং সেকেন্ডটো কি হ'ল যে মই কিতাপখন পঢ়িলোঁ এটা কিতাপখন পঢ়া কামটো মই আগতে কৰিলোঁ কিন্তু তাৰ ফলটো মই বৰ্তমান পাই আছোঁ যে কিতাপখন পঢ়াৰ কাৰণে মই কিতাপখনৰ বিষয়ে জানিলোঁ গতিকে কি হ'ব এইটো I have read the book এইটো প্ৰেজেন্ট পাৰফেক্ট টেন্সত হ'ব সদায় পঢ়িলোঁ কৰিলে কামটো এনেকুৱা থাকিলে প্ৰেজেন্ট পাৰফেক্ট টেন্স নেক্সটটো হৈছে মোৰ মা কালিৰ পৰা জ্বৰত ভুগি আছে যেতিয়া পঢ়া বুলি আছে পঢ়া মানে কি বহিব তাৰ সিন্স বহিব তেতিয়া যেতিয়া এটা অতীতৰ পৰা কি আছে বৰ্তমানলৈকে কামটো হৈ আছে বা চলি আছে কি হ'ব এইটো প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্স মাই মাদাৰ হেজ বিন সাফাৰিং ফ্ৰম ফিভাৰ সিন্স ইয়েষ্টাৰডে তে সি প্ৰায় খেলিবলৈ আহে এটা কি আছে যে সি প্ৰায় খেলিবলৈ আহে এটা কি হ'ব যে সি প্ৰায় আহে মানে কি তাতো অভ্যাসত পৰিণত এটা কি হ'ব যে অভ্যাসত পৰিণত যেতিয়া এইটো প্ৰেজেন্ট ইনডিফিনিট টেন্সত হ'ব কি হ'ব হি অফেন কামছ টু প্লে হল নেক্সট যেটো পাৰ্টত ইউজ হয় আমাৰ হেতু আছে কি কাৰেক্ট টেন্স এটা কি আছে এটা আছে ট্ৰান্সলেচনত ইউজ হয় ট্ৰান্সলেচনৰ এক্সাম্পলখিনি গম পালো নেক্সট হৈছে যে কাৰেক্ট টেন্সত ইউজ হয় এটা মানে কাৰেক্ট টেন্সৰ আমি এক্সাম্পল লৈ লওঁ ফাৰ্ষ্টটো লৈছো কি যে I do the job just now second to I read a book now third to say it rain here since morning I play cricket regularly এটা কি আছে ফার্স্ট তো কি আছে ফার্স্ট তো আছে কি যে I do the job just now যেটা just now আছে তাৰ মানে এই মাত্ৰ কৰা কাম গতিকে এই মাত্ৰ কি হ'ব প্ৰেজেন্ট পাৰফেক্ট টেন্স হ'ব কি হ'ব I have done the job just now সেকেন্ড আছে কি যে I read a book now এটা এই কি আছে now মানে কি এতিয়া তো এতিয়া বুলি যেটা কৈছে কামটো কি হ'ব হৈ আছে হৈ থকাই হ'ব লাগিব যেতিয়া হৈ আছে বুলি কৈছে তেতিয়াহলে কি হ'ব যে যেতিয়া আমাক হৈ আছে বুলি কৈছে কি হ'ব যে এটো প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত হ'ব I am reading a book now থাৰ্ড টু কি আছে যে it rain here since morning এটা কি আছে যে ইয়াত since বুলি আছে যে since আছে মানে কি since আৰু for ক'ত থাকে যে প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সত থাকে আৰু এট কেছে সিন্স মৰ্নিং এটা টাইম দি দিছে যে ৰাতিপুৱাৰ পৰা কি আছে ৰেইন মানে বৰষুণ দি আছে তাৰ মানে কি হ'ব ইট হেজ বিন ৰেইনিং সিন্স মৰ্নিং হৈছে আই প্লে ক্ৰিকেট ৰেগুলাৰলি ৰেগুলাৰলি বুলি আছে যেতিয়া মানে কি নিতৌ কৰা কাম মানে অভ্যাসত পৰিণত কাম যেতিয়া অভ্যাসত পৰিণত কাম হ'ব কি হ'ব যে হেতু প্ৰেজেন্ট ইনডিফিনিট টেন্সত হ'ব কিন্তু এটা ইন্টাৰেষ্টিং কথা চোৱা যে I play cricket regularly এটা কি আছে যে এটো প্ৰেজেন্ট ইনডিফিনিট টেন্স আৰু ইয়াত কি আছে I আছে মানে ফাৰ্স্ট পাৰসন আছে গতিকে ইয়াত কি হ'ব যে প্লে টু প্লে থাকিব এর কোনো সেন্স নহয় গতিকে সেন্স নোহোৱা কিছুমান কাৰেক্ট টেন্স আমাক দিব পাৰে গতিকে ইয়াত কনফিউজন হোৱা কথা নাহে যেতিয়া ৰেগুলাৰলি লেখা গ'ল প্ৰেজেন্ট ইনডিফিনিট টেন্সত হ'ব আৰু ইয়াত I play cricket regularly হ'ব গতিকে কোনো সেন্স নহব জাস্ট বহি যাব কি I play cricket regularly আজিলৈ ইমানে আশা কৰিলো ভিডিওটো চাই ভাল পালে নেক্সট পাৰ্টত আমি বাকিখিনি আলোচনা কৰিম ধন্যবাদ জয় অসম কিপ ওয়াচিং